হেল্ল' ফ্ৰেণ্ডছ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ একজাম এছ ফ্ৰেণ্ড ইউটিউব চেনেলটোলৈ বন্ধুসকল আমি আলোচনা কৰি আছোঁ চিটেত সাত জুলাই দুহেজাৰ চৌবিছৰ কাৰণে অসমীয়া ভাষাৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰতিভা জেৰ কুৱেশ্যন পেপাৰ চ' বন্ধুসকল আশা কৰোঁ এই কুৱেশ্যন আনচাৰসমূহ আগন্তুক হ'ব লগা যে চিটেট আছে যাৰ কাৰণে আপোনালোকক অতিকৈ সহায় কৰিব সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাব আৰু এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই ৰাখিব চ' দেৰি নকৰি আমি কোনো ধৰণৰ কুৱেশ্যন আনচাৰলৈ আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ প্ৰথম কুৱেশ্যনটো দিয়া আছে যে বুদ্ধিমত্তা আৰু চিন্তাৰ বিকাশ ভাষাহৰণৰ পূৰ্বেই সংঘটিত হয় আৰু ভাষা হৈছে চিন্তাৰ উৎসাদ এই ধাৰণাটোৰ সমৰ্থ হ'ল ইয়াত কি কৈছে যে আমাৰ বুদ্ধি আছে বুদ্ধি আৰু চিন্তাৰ বিকাশ ভাষা আহৰণৰ পূৰ্বেই সংঘটিত হয় আৰু ভাষা হৈছে চিন্তাৰ উৎপাদ এই কথা কোনে কৈছিলে লে বাইগস্কি পিয়াজে বেঞ্জামিন অৰ্ফ আৰু স্কিনার আমি জানো যে বাইগস্কিয়ে কি কৈছিলে ভাষাক বহুত গুৰুত্ব কি কৈছিলে যে সামাজিকভাৱে আমি কি মানুহৰ লগত ইন্টারেকশন কৰি বা কথা বতৰাৰ যোগেদি কি কৰো ভাষা শিকো সো লেবাই গোস্কিয়ে তে কৈছিলে আর জিন পিয়াজে কৈছিলে কি যে প্ৰথমে কি হয় মানুহৰ বিকাশ হয় ডেভেলপমেন্ট হয় পিছতে কি হয় ভাষা শিকে কিন্তু ইয়াত কি কৈছে যে বুদ্ধিমত্তা আৰু চিন্তাৰ বিকাশ ভাষা হারণ পূর্বেই সংগঠিত হয় আৰু ভাষা হৈছে চিন্তাৰ উৎসফাত এই কথাকার কৈছিলে বেঞ্জামিন অৰফ বেঞ্জামিন উৰ্ফ নামৰ এজন ভাষা বিজ্ঞানী আছিলে তেওঁ কৈছিলে যে বুদ্ধি আৰু চিন্তাৰ বিকাশ ভাষাহৰণৰ পূৰ্বেই সংঘটিত হয় আৰু ভাষা হৈছে চিন্তাৰ উৎসাত মনত ৰাখিব আৰু স্কিনাৰে কি কৈছিলে স্কিনাৰে ড্ৰিলেণ্ড প্ৰেক্টিছৰ কথা কৈছিলে যে ড্ৰিল আৰু প্ৰেক্টিছৰ যোগেদি কি কৰে সেইবোৰ ভাষা শিকে চ' মনত ৰাখিব বেঞ্জামিন উৰ্ফৰ আছিলে এই মন্তব্যটো যে বুদ্ধি আৰু চিন্তাৰ বিকাশ ভাষাহৰণৰ পূৰ্বেই সংঘটিত হয় আৰু ভাষা হৈছে চিন্তাৰ উৎপাত এইটো পিঁয়াজৰ লগত মিক্স নকৰিব যে জি এন পিয়াজে কি কৈছিলে যে প্ৰথমে কি হয় শিশুৰ বিকাশ হয় বা ডেভলপমেণ্ট হয় তাৰপিছতে কি হয় ভাষা শিকে চ' প্ৰথম অৱস্থাত পৰিলে যেন পিয়াজেই যেন লাগে ইয়াৰ শুদ্ধ উত্তৰটো কিন্তু ইয়াৰ শুদ্ধত্তটো যাব বেঞ্জামিন উৰ্ফ মনত ৰাখিব এইবাৰ আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ দুই নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে দুই নম্বৰ কুৱেশ্যনত দি আছে যে এটি প্ৰাক বিদ্যালয়ৰ স্তৰৰ শিশুৱে বৰ্ণবোৰ চিনি পায় আৰু ভাষাৰ উচ্চাৰণবোৰ চিনাক্ত কৰিব পাৰে কিন্তু সৰু শব্দবোৰ পঢ়িব নোৱাৰে শিক্ষকে তেওঁক পঢ়াত সহায় কৰে এই ক্ষেত্ৰত যে শিক্ষকে এই ক্ষেত্ৰত গ্ৰহণ কৰা কৌশলটো ইয়াত কি কৈছে যে প্ৰাক বিদ্যালয়ত যে প্ৰথমে যেতিয়া শিশুৱে স্কুললৈ গৈছে সেই সময়ত কি কৰিছে শিশুৱে বৰ্ণবোৰ চিনি পায় সেই সময়তে কি কৰে বৰ্ণবোৰ চিনি পায় আৰু ভাষাৰ উচ্চাৰণবোৰ চিনাক্ত কৰিব পাৰে উচ্চাৰণবোৰো চিলাক্টো কৰিব পাৰে কিন্তু যিবোৰ শব্দ আছে সেই শব্দবোৰ পঢ়িব নোৱাৰে চ' ইয়াত কি কৈছে যে শিক্ষকে তেওঁক কি কৰে সহায় কৰে যি শিক্ষকজনে ছাত্ৰজনক সহায় কৰিলে বা শিশুজনক সহায় কৰিলে এই সহায়টোক আমি কি বুলি ক'ব পাৰিম এইটোৱে আমাক সুধিছে এইটো হ'ব প্ৰথম অপশ্যনটোৱে আছে স্মৰণ স্মৰণটো নহয় অপশ্যন নম্বৰ টু দি আছে হাত হাতত ধৰি শিকোৱা এইটোও নহয় অপশ্যন নম্বৰ থ্ৰী ডি আছে সতীৰ্থ শিকন আৰু অপশ্যন নম্বৰ ফ'ৰ দি আছে আধাৰ গঠন কৰি শিকোৱা অৰ্থাৎ স্কেপ হ'ল্ডিং স্কেপ ফল্ডিঙৰ কথা কোনে কৈছিলে লেপ বাই গছকিয়ে কৈছিলে কি কৈছিলে যে শিশুসকলক স্কেপ হোল্ডিংয়ের যোগে কি করি পাৰি সো ইয়ার শুদ্ধত্ত হৈ যাব আধার গঠন কৰি শেখো অর্থাৎ স্কেপ হোল্ডিং দিছে স্কেপ হোল্ডিং দিয়াৰ পিছত কি করেছে শিশুজনে ভালক উচ্চারণ পাৰিছে সার্স নেক্সট নম্বৰ তিন কি দিয়া আছে তিন নম্বৰ কোশন দিয়া আছে যে ৰাষ্ট্ৰীয় শিক্ষা নীতি হাজার বিশ অনুসরণ বুনিয়াদী স্তৰ ফাউন্ডেশনাল শিক্ষা দানৰ ভাষা হোৱা উচিত ইয়াত কি কৈছে যে ৰাষ্ট্ৰীয় শিক্ষানীতি এন ই পি দুহেজাৰ বিছৰ কথা কোৱা হৈছে ইয়াতে যে ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ অনুসৰি বুনিয়াদী স্তৰ অৰ্থাৎ ফাণ্ডামেণ্টেল যি ষ্টেজ আছে প্ৰথম ষ্টেজ সেই সময়ত কি কৰিব লাগে কেনেকুৱা ধৰণৰ ভাষাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিব লাগে তেওঁ আমাক সুধিছে প্ৰথম অপশ্যন দিছে ইংৰাজী হিন্দী ঘৰুৱা ভাষা আৰু কাৰ্যালয়ী ভাষা চ' ইয়াৰ শুদ্ধত্বটো হৈছে অপশ্যন নম্বৰ থ্ৰী ঘৰুৱা ভাষা ঘৰুৱা ভাষাত কি কৰিব লাগে ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিব লাগে ঘৰুৱা ভাষাত শিক্ষা দিলেহে কি হ'ব ছাত্ৰ ছাত্ৰীসকল ভালকৈ শিকিব পাৰিব চ' সেইকাৰণে নেশ্যনেল এডুকেশ্যন পলিচি অৰ্থাৎ এন ইপি দুহেজাৰ বিছত কোৱা হৈছে যে ঘৰৰ শিক্ষা আৰু বিদ্যালয়ৰ শিক্ষা যি দিয়া হয় তাৰ যি ভাষা থাকেটো শাকৰ দৰে সংযোজিত সংযোজিত কি হ'ব লাগে সংযোজিত হ'ব লাগে তেতিয়াহে কি কি কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকলে ভাষাটো বা যিটো পাঠ পঢ়ুৱাব সেইটো ভালকৈ বুজিব পাৰিব আৰু ইয়াত যদি আছে হিন্দী ভাষা হিন্দী ভাষাটো কি হয় আমাৰ ৰাষ্ট্ৰ ভাষা নহয় কেতিয়াবা এনেকুৱা ধৰণৰ আহে যে হিন্দী ভাষাটো কি ভাষা হয় চ' মনত ৰাখিব হিন্দী ভাষাটো ৰাষ্ট্ৰ ভাষা নহয় হিন্দী হৈছে আমাৰ কি হিন্দী ভাষা হৈছে আমাৰ ৰাজ্যভাষা অৰ্থাৎ ৰাজ্যভাষা নহয় চৰি ৰাজভাষা অৰ্থাৎ অফিচিয়েল লেংগুৱেজ বা কাৰ্যালয়ী ভাষা বুলি আমি ক'ব পাৰোঁ কাৰ্যালয় ভাষা বা ৰাজভাষা আৰু ইংৰাজী হৈছে সহযোগী ৰাজভাষা মনত ৰাখিব এইবাৰ হৈছে নেক্সট কুৱেশ্যনটো লৈ চাৰি নম্বৰ কুৱেশ্যনটোত কি দি আছে যে পাঠ এটা পাঠ পড়ার পাছত শিক্ষকে শিক্ষার্থীসকলক পাঠটির নিজা ব্যাখ্যা সৃষ্টি কৰিবলৈ দিলে এই কি কৈছে কে যে এটা পাঠ পড়ার পিছত শিক্ষক কি কি করলে শিক্ষার্থীজনে নিজৰ নিজের কি কৰিব দিছে ব্যাখ্যা সৃষ্টি কৰিবলৈ দিবে যে এই যে আছে এইটুক আমি কি বুলি পড়ি অপশন নম্বর ওয়ানত দেশে ভাষান্তর ভাষান্তর নহয় ভাষান্তর কি হব বিদ্যাৰ্থীজন কেইবাটাও ভাষা জানে কিন্তু কি কৰে এটা ভাষাৰ পৰা আন এটা ভাষালৈ সেইটো ট্ৰেন্সফাৰ কৰি ক'ব পাৰে এইটো হ'ব ভাষা অন্তৰ আৰু পূৰ্বানুমানো নহয় ইয়াতে পূৰ্বানুমানৰ কথা কোৱা হোৱা নাই অপশ্যন নম্বৰ থ্ৰিডে আছে অনুমতি আৰু অপশ্যন নম্বৰ ফ'ৰ্থে আছে সাৰাংশীকৰণ ইয়াত সাৰাংশীকৰণৰ কথা ডাইৰেক্ট নাহে ইয়াত কি কৰিছে যিটো পাঠ পঢ়াইছে সেইটো কি কৰিছে নিজৰ ধৰণে ব্যাখ্যা সৃষ্টি কৰিবলৈ দিছে চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অনুমিতি এইবাৰ নেক্সট কুৱেশ্যনটোলৈ পাঁচ নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে পাঁচ নম্বৰ কুৱেশ্যনটোত দি আছে যে তলৰ কোনটো ডিচলেক্সিয়াৰ লক্ষণ নহয় ইয়াত কি কৈছে আমাৰ ডিচলেক্সিয়া ডিচলেক্সিয়াটো কি হয় আমি জানো সকলোৱে ডিচলেক্সিয়া যিটো আমাৰ প্ৰথম অক্ষমতা হয় এইটো আমি ডিচলেক্সিয়া বুলি ক'ব পাৰোঁ চ' ইয়াত দিয়া আছে যে কোনটো ডিচলেক্সিয়াৰ লক্ষণ নহয় চ' আমাক জানিব লাগিব যে ডিছলেক্সিয়াৰ লক্ষণ কোনটোনো হয় যে প্ৰথম অঞ্চলত দি আছে যে শব্দৰ আখৰ চিনাক্তকৰণত অসুবিধা পায় এইটো শুদ্ধ হয় যে সেইসকলৰ যি যিটো শিশু ডিছলেক্সিয়াগ্ৰস্ত হৈছে বা তেওঁ কি কৰিব পাৰিব যে ভালকৈ আখৰবোৰ চিনাক্ত কৰিবলৈ তেওঁ অসুবিধা পাব আৰু অপশ্যন নম্বৰ টু দি আছে শব্দ আৰু ধাৰণাৰ বুজাত অসুবিধা এইটোও শুদ্ধ হ'ব যে শব্দ আৰু তেওঁ যি ধাৰণা থাকে এইটো বুজাত তেওঁ অসুবিধা পাব অপশ্যন নম্বৰ থ্ৰী দি আছে সাধাৰণ শব্দ ভাণ্ডাৰৰ দক্ষতাৰ সমস্যা এইটোতো তেওঁ সমস্যা পাব আৰু অপচন নম্বৰ ফ'ৰত যিটো বৰ্ণ আৰু শব্দৰ সঠিকভাৱে কপি কৰাৰ সমস্যা ইয়াত কপি কৰাৰ কথা নাহে ইয়াত কপি কৰাৰ কথা নাহে চ' ইয়াৰ আমাক কি কৈছে কোনটো শুদ্ধ নহয় ভুলটো আমাক সুধিছে চ' ইয়াৰ শুদ্ধটোত হৈছে অপশ্যন নম্বৰ ফ'ৰটোত অপশ্যন নম্বৰ ফ'ৰটোৱে ভুল হয় দিছিলেক্স ইয়াৰ ক্ষেত্ৰত এইবাৰ আছোঁ নেক্সট কুৱেশ্যনটো লৈ ছয় নম্বৰ কুৱেশ্যনত কি দিয়া আছে ছয় নম্বৰ কুৱেশ্যনটোত দি চিৰিজুতা ঋণাই তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিভিন্ন ধৰণৰ কথন অভ্যাস কৰায় ইয়াত কি কৰাইছে যে কঠন অভ্যাস কৰাইছে যে সমগ্ৰ শ্ৰেণীটো কথন অভ্যাসৰ বাবে তলৰ কোনটো বেছি উপযুক্ত হ'ব ইয়াত কি কৈছে আমাক যে কথন অভ্যাস কৰাবলৈ হ'লে যে তলৰ যি চাইড অপশ্যন দি আছে তাৰ ভিতৰত কোনটো আটাইতকৈ এপ্ৰ'প্ৰিয়েট হ'ব অপশ্যন নম্বৰ ওৱান উদ্দেশ্যে শিক্ষকে দৃশ্যশ্ৰাৱ্য মাধ্যমৰ যোগেদি দিয়া এটি কাহিনী শুনা অপশ্যন নম্বৰ টু উদ্দেশ্যিছে যে সৰু সৰু গোটৰ বিষয়টোৰ সন্দৰ্ভত মগজুত কৰ্ষণ কৰা অপশ্যন নম্বৰ থ্ৰী দি আছে শিক্ষকে শিক্ষাৰ্থীসকলক কিছুমান সংলাপ দি তাৰ নাটকীয় ধৰণে পুনৰাবৃত্তি কৰিবলৈ দি আৰু অপশ্যন নম্বৰ ফ'ৰতে যে শিক্ষকে শিক্ষাৰ্থীসকলক উচ্চাৰণজনিত সমস্যাৰ কথা কৈ তেওঁৰ সন্মুখত পুনৰ ক'বলৈ দিয়ে চ' ইয়াৰ শুদ্ধত্ব কোনটো হ'ব ওলাই আছে ইয়াৰ শুদ্ধত্বটো হৈছে অপশ্যন নম্বৰ টু যে সৰু সৰু গোটত বিষয়টোৰ সন্দৰ্ভত মগজুত কৰ্ষণ কৰিবলৈ দিব লাগিব তেতিয়াহে কি হ'ব তেওঁৰ যে কথন অভ্যাস ভালকৈ বা উপযুক্তভাৱে ফুটি উঠিব ইয়াত যি অপশ্যন নাম্বাৰ থ্ৰীত দি আছিলে যে শিক্ষকে শিক্ষাৰ্থীসকলক কিছুমান সংলাপ দি নাটকীয় ধৰণে পুনৰাবৃত্তি কৰিবলৈ দি ইয়াত যেতিয়া আছে ৰোল প্লেৰ কথা ৰোল প্লে'টো আটাইতকৈ বেষ্ট হয় কিন্তু ইয়াত কি কৈছে পুনৰাবৃত্তিৰ কথা কোৱা হৈছে চ' সেইকাৰণে ইয়াৰ এইটো অপশ্যন শুদ্ধ নহ'ব নহ'লে এইটো অপশ্যনো কি আছিলে শুদ্ধ নাছিলে ইয়াত পুনৰাবৃত্তিটো দি কি কৰিলে অপচন অপশ্যনটো ভুল কৰি দিলে স্ব মনত ৰাখিব হয় যে সৰু সৰু গোটত যেতিয়া বিষয়টোৰ সন্দৰ্ভত আমি মগজুতকৰ্ষণ কৰিবলৈ দিম বা তেওঁক নিজা ধৰণে ক'বলৈ দিম তেতিয়া কি হ'ব তেওঁৰ কঠোৰ কৌশল আটাইতকৈ বেছি ভাল বা উপযুক্ত ধৰণে শিকিব পাৰিব এইবাৰ আছোঁ নেক্সট কুৱেশ্যনটোলৈ সাত নম্বৰ কুৱেশ্যনটোত কি দি আছে সাত নম্বৰ কুৱেশ্যনত দি আছে যে বৰষণমুখৰ অৰ্থাৎ কি কৈছে যে বৰষণমুখৰ দিনত এটা এটাত শিক্ষকে শিক্ষাৰ্থীসকলক ঘূৰণীয়াকৈ বহাই লৈ বৰষুণ দি থকা এটি দিনৰ স্মৰণীয় ঘটনা এটা ক'বলৈ দিছে ইয়াত কি কৈছে যে যে বৰষুণমুখৰ দিনৰ এটা দিনত যে যেতিয়া বৰষুণ দি আছে যে সেই সময়ত কি কৰিছে শিক্ষাৰ্থীসকলক যে ঘূৰণীয়া ধৰণে বহাই লৈ কি কৰিছে যে বৰষুণৰ স্মৰণীয় ঘটনা এটাৰ বিষয়ে ক'বলৈ দিছে যে ই প্ৰথম বৰ্ষৰ শিক্ষাৰ্থীসকলৰ ভাষা বিকাশত কেনেধৰণে সহায় কৰিব পাৰিব অপশ্যন নম্বৰ ওৱান উদ্দেশ্যে তেওঁলোকৰ সামগ্ৰিক অংগ সঞ্চালন দক্ষতাত আহৰণ কৰিব অংগ সঞ্চালনৰ কথা ইয়াত অহাই নাই অপশ্যন নাম্বাৰ টু দি আছে তেওঁলোকৰ প্ৰভাৱশালী যোগাযোগকাৰী হ'ব অপশ্যন নম্বৰ থ্ৰীত দি আছে যে তেওঁলোকৰ ভাল পাঠক হ'ব আৰু অপশ্যন নম্বৰ ফ'ৰ দিছে তেওঁলোকে তেওঁলোকৰ কি হ'ব হাতোৰাখৰ ভাল হ'ব ইয়াত হাতোৰাখৰ কথা নাহে ইয়াত ক'বলৈহে দিয়া হৈছে লিখিবলৈ দিয়া হোৱা নাই তেওঁলোকে কি কৰিব পাৰিব ভাল পাঠক হোৱা ভাল পাঠক হোৱাৰ কথা ইয়াত নাহে ইয়াৰ অপশ্যন নাম্বাৰ টুত যি দি আছে তেওঁলোক প্ৰভাৱশালী যোগাযোগকাৰী হ'ব যেতিয়া তেওঁলোকে এটা ঘটনাৰ বিষয়ে ক'বলৈ দিব তেতিয়া কি হ'ব তেওঁলোকে ভালকৈ যেতিয়া ক'ব পাৰিব তেওঁ কি হ'ব যে প্ৰভাৱশালী যোগাযোগকাৰী হ'ব চ' ইয়াৰ অপশ্যনটো হ'ব শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ টু এইবাৰ হৈছে নেক্সট কুৱেশ্যনটোলৈ আঠ নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে আট নম্বর কোয়েশন দিয়ে আছে যে শ্রেণীকোঠাত প্রথন কার্য সম্পন্ন করার পশেত ভালদরে শ্রবণ করেছে নাই পরীক্ষা করব বিচাৰিছে যে যেতিয়া কোনো একটা পাঠ পড়া হয়েছে এই ভালক শুনেছে নে নাই তার কারণে শিক্ষকজনে কি করব বিচাৰিছে পরীক্ষা করব বিচাৰিছে যে কোনটো প্যারমিটার গ্রহণ করা উচিত যে কোন তল অপশন কেটা আছে তার ভিতর কোন শ্রবণের ক্ষেত্রে বা শ্রবণ যে শুনিছে নাই তার কারণে কোনটো আটাইতো উপযুক্ত মূল্যায়ন করার কৌশল হব অপশন নম্বর ওয়ানত এর দিয়ে আছে কি শিক্ষার্থী সকলে শুনা কথার উপর প্রশ্ন সুদিব যুনি তার করবো প্রশ্ন করব এই হয় শুদ্ধ হবো অপশন নাম্বার আছে যে শিক্ষার্থীদের শুনা কথার হারাংশ কোবলে দিব যেতে যিনি শুনেছে যেতেইখিন কবলে দিব পুনের হারাংশ কবলে দিব সো এইটুকু আমি কি করিমে শুনেছে না নাই তাকো এই যোগেদ আমি পরীক্ষা করব পিম সো এই শুদ্ধ হব অপশন নম্বর সিড দিয়ে আছে শিক্ষার্থী সকল নীরবে শুনি আছে এই শুদ্ধ নহব কি করেছে শিক্ষার্থীসকলে নীরবে শুনে আছে এই আমার কি নহব আমি কি করেম তেওঁলোকক তেওঁ কিবা এটা সুধিলেহে বা তেওঁ যেতিয়া উত্তৰ দিব পাৰিব তেওঁ শুনিছে বুলি আমি এইটো গম পাম চ' প্ৰথম অপশ্যনটো আৰু বি অপশ্যনটো এইটো এই দুটা শুদ্ধ হ'ব আৰু অপশ্যন নম্বৰ চিটো শুদ্ধ নহ'ব চ' তেনেকুৱা ধৰণৰ কোনটোত আছে অপশ্যন নম্বৰ থ্ৰীটো হ'ব শুদ্ধতৰ যে এ আৰু বি শুদ্ধ আৰু চি অশুদ্ধ মনত ৰাখিব এইবাৰ আছে নেক্সট কুৱেশ্যনটো লৈ ন নম্বৰ কুৱেশ্যনটোত দি আছে যে ভাষা দক্ষতা নিশ্চিতভাৱে হ'ব লাগে যে ভাষা দক্ষতা কেনেকুৱা ধৰণৰ হ'ব লাগে ইয়াত দি আছে সৰল যে ভাষা বা যিকোনো ধৰণৰ কথা সৰল হ'ব কেতিয়াও সৰল হ'ব নোৱাৰে জটিলতা থাকিবই কিছু নহয় কিছু চ' ভাষা দক্ষতা নিশ্চিতভাৱে সৰল হ'ব নোৱাৰে সেইটো নহ'ব অপশ্যন নম্বৰ টুত দি আছে ডাৰৰ্থসক ডাৰ্থসূচকৰ কথাও নাহে ইয়াতে ইয়াত অপশ্যন নম্বৰ থ্ৰীটো হ'ব এপ্ৰপ্ৰিয়েট এন্সাৰ যে বিশ্বাসযোগ্য হ'ব লাগে যে যিটো আমি ভাষা শিকাম সেইটো বিশ্বাসযোগ্য বা প্ৰমাণিক হ'ব লাগে সেইটো হ'ব শুদ্ধ এইবাৰ আছোঁ নেক্সট কুৱেশ্যনটোলৈ দহ নম্বৰ কুৱেশ্যনটোত কি দি আছে দহ নম্বৰ কুৱেশ্যনটোত দি আছে যেতিয়া এগৰাকী বক্তাই এক বাৰ্তা বাৰ্তালাপত কি কৰিব দুটা বা ততোধিক ভাষা মিহলি কৰি কথা কয় তেতিয়াই তাক কোৱা হ'ব কি কৰিছে ইয়াতে যেতিয়া এগৰাকী বক্তাই যি যিজনে কথা কৈ আছে যা বক্তাই কি কৰিব যে বাৰ্তালাপত তেওঁ যি কথা ক'ব সেই কথা কোৱাত কি কয় দুটা বা তাতকৈ বেছি ভাষা মিহলি কৰি কথা কয় এইটোক আমি কি বুলি ক'ব পাৰিম অপশ্যন নম্বৰ ওৱানত হৈছে বহুভাষিকতা অপশ্যন নম্বৰ টুত হৈছে ভাষা মিশ্ৰণ ভাষা সংক্ৰমণ নে দ্বি ভাষিকতা দ্বি ভাষিকতা নহয় ইয়াত কি কৈছে দুটাবাত আটাইতকৈ বেছি কথা কোৱা হৈছে চ' বহুভাষিকতাৰ কথাটো ইয়াত নাহে ইয়াত আহিব যে ভাষা মিশ্ৰণ আৰু ভাষা সংক্ৰমণ অৰ্থাৎ কোড ছুইচিং আৰু কোড মিক্সিং ইয়াৰ ভিতৰত কোনটো হ'ব আমি আগতে জানিব লাগিব যে ভাষা মিশ্ৰণ আৰু ভাষা সংক্ৰমণো কি হয় যে ভাষা মিশ্ৰণ হৈছে যেতিয়া আমি কি কৰিম দুটা বা তাতকৈ বেছি ভাষাৰ কি কৰিম আমি শব্দ লৈ এটা বাক্য সম্পূৰ্ণ কৰিম তেতিয়া হ'ব কি ভাষা মিশ্ৰণ আৰু ভাষা সংক্ৰমণ কেতিয়া হ'ব যেতিয়া দুটা বা তাতকৈ ভাষা মিহলি কৰি কথা ক'ম ইয়াত শব্দৰ কথা কোৱা নাই ইয়াত দুটা বা তাতোতে ভাষাৰ কথাই কোৱা হৈছে দুটা বা তাতকৈ বেছি ভাষা আমি মিহলি কৰি কথা ক'ম এইটো হ'ব ভাষা সংক্ৰমণ অৰ্থাৎ ক'ট ছচিং মনত ৰাখিব ইয়াৰ শুদ্ধত্বটো হৈছে অপশ্যন নম্বৰ থ্ৰী ক'ট চচিং হ'ব ইয়াতে ক'ড মিক্সিং কেনেকুৱা ধৰণৰ হ'ব যেতিয়া আমি অসমীয়া কৈ থাকোঁতে ইংৰাজী দুই এটা শব্দ ব্যৱহাৰ কৰিম ইয়াৰ আগৰ ভিডিঅ'টো আমি পাইছিলোঁ যে মই কালি জলন্ধৰলৈ যাব লগা আছিল কিন্তু মোৰ ট্ৰেইন মিছ হৈ গ'ল চ' ইয়াত মিছ হৈ যোৱা যি শব্দটো আছে সেইটো ইংৰাজী ভাষাৰ শব্দ ব্যৱহাৰ কৰিছে চ' মনত ৰাখিব যেতিয়া এটা ভাষাৰ মাজত আন এটা ভাষাৰ শব্দ মিহলি কৰিব সেইটো হ'ব কি ভাষা মিশ্ৰণ আৰু যেতিয়া দুটা বা ততোধিক ভাষা ব্যৱহাৰ কৰি তেওঁ কথা বা বাৰ্তালাপটো সম্পূৰ্ণ কৰিব তেতিয়া হ'ব কি ভাষা সংক্ৰমণ এটা ভাষাৰ পৰা আন এটা ভাষাৰ কিছু বাক্য বা পেৰিগ্ৰাফ তেওঁ কৈছে চ' ইয়াত মনত ৰাখিব ইয়াত শাখা সংক্ৰমণটো শুদ্ধ হ'ব এইবাৰ আছোঁ নেক্সট কুৱেশ্যনটোলৈ এঘাৰ নম্বৰ কুৱেশ্যনত কি কৈছে যে তলৰ কোনটো উদীয়মান লেখক লেখকৰ বাবে লেখন প্ৰস্তুতিৰ সৈতে সম্পৰ্কিত নহয় ইয়াত মনত ৰাখিব নহয়হে সুধিছে কোনটো নহয় লেখন লেখনৰ বাবে লেখন প্ৰস্তুতিৰ সৈতে সম্পৰ্কিত নহয় অপশ্যন নম্বৰ ওৱানত দেখিছে যে মাটিৰ আকৃতি প্ৰস্তুত কৰা এইটো হ'ব যেতিয়া আমি কি কৰিম সৰু ল'ৰা ছোৱালীক যেতিয়া কি কৰিম লিখনৰ পূৰ্বতে বিভিন্ন ধৰণৰ চিত্ৰৰ যোগেদি আমি তেওঁক কি কৰিব পাৰোঁ লেখন শিকাব পাৰোঁ আৰু মাটিৰ বিভিন্ন ধৰণৰ মাটিৰে কি কৰিব পাৰোঁ বিভিন্ন ধৰণৰ চিত্ৰ আমি আঁকিবলৈ দিব পাৰোঁ চ' এইটো হ'ব আকৃতি প্ৰস্তুতকৰণ তাৰপিছত দি আছে যে বুটাম আৰু চেইন মৰা তেওঁ কি ক'ব যেতিয়া তেওঁ বুটাম মাৰিব বা চেইন মাৰিব তেতিয়া কি হ'ব তেওঁৰ সূক্ষ্মকৌশল এইটো কি হ'ব ভাল হ'ব ছ' তেওঁ কি কৰিব আঙুলিৰে বুটাম মাৰিব বা চেইন মাৰিব চ' এইটো লিখনৰ ক্ষেত্ৰত সহায় কৰিব অপশ্যন নম্বৰ থ্ৰীত দি আছে যে ফিটা মৰা আৰু গাঁঠি দিয়া এইটো শুদ্ধ হ'ব আৰু অপশ্যন নম্বৰ ফ'ৰ্থ যদি আছে জাপ মৰা এইটো সূক্ষ্মকৌশলৰ হেৰি নহয় এইটো হ'ব কি গ্ৰছ মটৰ অৰ্থাৎ আমি কি হৈছে আমাৰ যিবোৰ ডাঙৰ পেশী থাকে তাৰহে বিকাশ হ'লেহে আমি কি কৰিব পাৰিম জাপ মাৰিব পাৰিম চ' এইটো লিখনৰ ক্ষেত্ৰত শুদ্ধ নহ'ব যে বাকী তিনিটা দি আছে এই তিনিটা লিখনৰ ক্ষেত্ৰত শুদ্ধ হ'ব কোনটো শুদ্ধ নহয় বুলি আমাক সুধিছে চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন নম্বৰ ফ'টো শুদ্ধ নহয় এইবাৰ আছোঁ নেক্সট কুৱেশ্যনটোলৈ বাৰ নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে যে এগৰাকী শিক্ষকে পঞ্চম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক মুক্ত লিখনৰ বাবে যথেষ্ট সুবিধা দিছে ইয়াৰ যোগেদি শিক্ষাৰ্থীয়ে কি হ'ব লাভ হ'ব কোনটো ক্ষেত্ৰত লাভ হ'ব ইয়াত কি কৰিছে যে শিক্ষাৰ্থীক কোনো এটা বিষয়ৰ বিষয়ে মুক্তভাৱে লিখিবলৈ দিছে তেওঁলোকৰ মনত যিখিনি আছে বা সেই বিষয়টোৰ বিষয়ে তেওঁলোকে যিমানখিনি জানে সেইটো কি কৰিছে মুক্তভাৱে তেওঁলোকক লিখিবলৈ দিছে কোনো ভয়ৰ কথা নাই ইয়াত তেওঁলোকে যি জানে সেইটোৱে লিখিবলৈ দিয়া হৈছে চ' ইয়াত কোনটো শুদ্ধ হ'ব এই ক্ষেত্ৰত কোনটো লাভ হ'ব শিক্ষাৰ্থীসকলৰ যে অপশ্যন নম্বৰ ওৱানত ইজ ল লিখোঁতে বয় কাৰণিক শুদ্ধতাৰ ৰক্ষা কৰাত ইয়াত বৈকাৰণিক শুদ্ধতা বা কোনো ইয়াৰ কথা কোৱাই হোৱা নাই ইয়াত কৈছে মুক্তভাৱে লিখিবলৈ দিয়া হৈছে ক্ৰটিহীনভাৱে লিখাৰ কথাও ইয়াত নাহে অপশ্যন নম্বৰ থ্ৰীয়ে বিষয় বোধ আৰু হাউলীল অপশ্যন নম্বৰ ফ'ৰ দেখিছে যে ভাষাৰ প্ৰয়োগ বুজি পোৱা ইয়াৰ এইটো শুদ্ধ নহ'ব অপশ্যন নম্বৰ থ্ৰীটো হ'ব ইয়াৰ শুদ্ধতৰ ইয়াত কি কৈছে বিষয়বস্তুৰ বোধ হৈছে তেওঁৰ তেওঁ যিটো বিষয়ত লিখিবলৈ দিছে কেনেকুৱা ধৰণৰ তেওঁৰ বোধ আছে সেইটোৰ বিষয়ে কি কৰিব পাৰিব লিখিব পাৰিব আৰু তেওঁৰ লিখনিটো হাউলীলফালে ভাবে লিখিব পাৰিব চ' ইয়াত যেতিয়া কোনো বাধা নাথাকিব তেওঁ কি কৰিব পাৰিব তেওঁ মুক্তভাৱে যি ইচ্ছা তেওঁৰ মনলৈ যিখিনি আহিছে সেইখিনি লিখিব পাৰিব চ' ইয়াত কি হ'ব যে বিষয়বস্তু বোধ হ'ব আৰু সাৱলীলতা বৃদ্ধি পাব মনত ৰাখিব এইবাৰ নেক্সট কুৱেশ্যনটো লৈ তেৰ নম্বৰ কুৱেশ্যনটোত কি দি আছে তেৰ নম্বৰ কুৱেশ্যনটো দি আছে যে হাৰগ্ৰাহী পঠন কৌশল অৰ্থাৎ স্কিমিং ৰিডিং ষ্ট্ৰেটাজিৰ বাবে তলৰ কোনটো উপযুক্ত উদাহৰণ ইয়াত কি কোৱা হৈছে স্কেমিং ইয়াত মনত ৰাখিব যে স্কেমিং আৰু স্কেনিং দুই ধৰণৰ কি আছে পঠাৰৰ কথা কোৱা হয় আৰু আছে বিভিন্ন ধৰণৰ আছে ইয়াত কিন্তু আপোনালোকে মনত থাকিব দুটাৰ কথা মনত থাকিব স্কিমিং আৰু স্কিমিং স্কেনিং যে স্কিমিংটো কি হয় যেতিয়া আমি কোনো এটা বিষয়ৰ বিষয়ে কি কৰোঁ সাৰ প্ৰস্তুত কৰোঁ বা হাৰাংশৰ কাৰণে আমি কোনো এটা বিষয় পৰোঁ বা কি কৰোঁ ওপৰে ওপৰে বস্তুখিনিৰ হাৰ জানিবলৈ পৰোঁ সেইটো হ'ব স্কিমিং আৰু স্কেনিং হ'ব কি যেতিয়া আমি কোনো এটা তথ্য বিচাৰি আমি পঢ়িম সেইটো হ'ব স্কেনিং মনত ৰাখিব ইয়াত কি কৈছে আমাক স্কিমিঙৰ কথাই কৈছে ইয়াৰ প্ৰথম অৱশ্যে আছে পৰীক্ষাৰ বাবে প্ৰস্তুতি এইটো নহ'ব অপশ্যন নম্বৰ টুত দি আছে যে স্বাস্থ্য স্বাস্থ্যৰ অৱস্থাৰ বিষয়ে জানিবলৈ এটা মেডিকেল ৰিপৰ্ট পৰা এইটো নহ'ব অপশ্যন নম্বৰ থ্ৰী দিছে যোগাযোগ কৰিব বিচাৰি চাকৰিৰ চৰ্তাৱলীসমূহ অধ্যয়ন অপশ্যন নম্বৰ ফ'ৰ দিছে দিনটোৰ খবৰবোৰৰ বিষয়ে ধাৰণা কৰিবলৈ এখন বাতৰি কাকত পৰা এইটোৱেই হ'ব ইয়াৰ শুদ্ধ উত্তৰ ইয়াত কি কৈছে দিনটোৰ খবৰবোৰ পৰিবলৈ কোৱা হৈছে ইয়াতে দিনটোৰ খবৰবোৰৰ বিষয়ে ধাৰণা এটা ল'বলৈ বা সাৰাংশ এটা ল'বলৈ কেনেকুৱা ধৰণৰ ঘটনা হৈছে দিনটোত সেইখিনিৰ বিষয়ে তেওঁ ধাৰণা এটা ল'ব বিচাৰিছে তাৰ কাৰণে বাতৰি কাকত এখন পৰিছে চ' এইটো হ'ব স্কেমিং আৰু যি তিনিওটা দি আছে এই তিনিওটাই কি হ'ব স্কেনিঙৰ ভিতৰত পৰিব ইয়াত পৰীক্ষাৰ বাবে প্ৰস্তুতি আৰু ইয়াত কি কৈছে স্বাস্থ্যৰ অৱস্থাৰ বিষয়ে জানিবলৈ এখন ৰিপৰ্ট কাৰ্ড ৰিপৰ্ট পৰিছে এইটো ওপৰৰ ওপৰতো পৰিছে আৰু যোগাযোগ কৰিব বিচাৰি চাকৰিৰ চৰ্তাৱলীসমূহ কি কৰিছে অধ্যয়ন কৰিছে চ' এইটো অৰ্থাৎ কি হ'ব স্কেমিং স্কেনিং হ'ব আৰু যি অপশ্যন নম্বৰ ফ'ৰ দিছে দিনটোৰ খবৰবোৰৰ বিষয়ে ধাৰণা কৰিবলৈ এখন বাতৰি কাকত পৰা এইটো হ'ব কি স্কেমিং স্কেমিঙৰ ভিতৰত পৰিব অৰ্থাৎ আজে হাৰগ্ৰাহী পঠন কৌশলৰ ভিতৰত পৰিব এইবাৰ নেক্সট কুৱেশ্যনটো লৈ চৈধ্য নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে চৈধ্য নম্বর কুয়েশন দিয়া আছে যে বিদ্যায়তনিক ভাষা এটা শ্রেণীকোটাত পোষকতা কৰিবলৈ এজন শিক্ষকে ইয়াত কি কৈছে যে বিদ্যায়তনিকভাৱে অর্থাৎ অফিচিয়েল লেংগুৱেজৰ কথা কোৱা হৈছে সি এ এল পিৰ কথা কোৱা হৈছে ইয়াতে কেল্পৰ কথা কোৱা হৈছে অর্থাৎ কগনেটিভ এফেক্টিভ ল্যাঙ্গুয়েজ প্ৰফিচিয়েঞ্চিৰ কথা ইয়াত কোৱা হৈছে আৰু ইয়াত আৰু এটা মনত ৰাখিব যে এ এল পি আৰু এটা আছে বি আই সি এছ চি এ এল পি কি হয় এইটো হয় অফিচিয়েলভাৱে বা কোনো এটা যেতিয়া আমি কাম কৰোঁ বা যেতিয়াও আমি পঢ়োঁ বা লিখোঁ সেইটো কি কৰিব লাগিব অফিচিয়েল লেংগুৱেজত হ'ব লাগিব সেইটো হ'ব কি চি এ এল পি আৰু যেতিয়া হয় বি আই চি এছ বি আই চি এছটো কি হয় যেতিয়া আমি সাধাৰণ বাৰ্তালাপত ব্যৱহাৰ কৰোঁ সেইটো হ'ব বি আই চি এছ দৈনন্দিন জীৱনত আমি যিবোৰ কথা পাতোঁ সেইটো হ'ব বি আই চি এছৰ অন্তৰ্গত হ'ব ছ' আমাক ইয়াত সুধিছে চি এ এল পিৰ কথা যে বিদ্যায়তনিক ভাষা এটা শ্ৰেণীকোঠাত পোষকতা কৰিবলৈ এজন শিক্ষকে কি কৰিব লাগে অপশ্যন নাম্বাৰ ওৱানত যি দি আছে যে শিকাৰু যে শিকাৰুসকলৰ শিশু দিৱসৰ বিষয়ে এখন ৰিপৰ্ট লিখিবলৈ দিছে অপশ্যন নাম্বাৰ টুত দি আছে যে শিকাৰীসকলৰ সতীৰ্থৰ সৈতে ভাৱ বিনিময় কৰিবলৈ সুযোগ দিছে ইয়াত কি কৈছে সতীৰ্থসকলৰ সৈতে ভাৱ বিনিময় কৰাৰ কথা কৈছে ইয়াতে কি আহিব বি আই চি এছৰ ভিতৰত পৰিব এইটো আচলতে অপচন নম্বৰ থ্ৰিত কি আছে যে শিক্ষাৰ্থীসকলে খেলপথাৰত ব্যৱহাৰ কৰা ভাষা পৰ্যবেক্ষণ কৰিছে এইটো বি আই চি এছৰ অন্তৰ্গত হ'ব অপশ্যন নম্বৰ ফ'ৰত শিক্ষাৰ্থী শিকাৰুসকলক তেওঁলোকৰ প্ৰিয় কাৰ্টুনৰ ব্যৱহৃত অৱভাষাবোৰ বিনিময় কৰিবলৈ দিছে এইটো কি হ'ব বি আই চি এছৰ অন্তৰ্গত হ'ব চ' অপশ্যন নাম্বাৰ ওৱানত যদি আছে যে শিকাৰুসকলৰ শিশু দিৱসৰ বিষয়ে এখন ৰিপৰ্ট লিখিবলৈ দিছে যেতিয়া শিশু দিৱসৰ বিষয়ে এখন ৰিপৰ্ট লিখিবলৈ দিব চ' এইটো কি হ'ব হ'ব লাগিব এইটো অফিচিয়েল লেংগুৱেজত হ'ব লাগিব চ' ইয়াৰ দত্ত্ব হৈ যাব অপশ্যন নম্বৰ ওৱান এইবাৰ আছে নেক্সট কুৱেশ্যন অৰ্থাৎ আজি ভিডিঅ'টোৰ শেষৰটো কুৱেশ্যনলৈ ইয়াত দি আছে যে চিত্ৰ অধ্যয়নত অধ্যয়ন পঠনৰ অংশ হোৱা উচিত কাৰণ যে ইয়াত কি কৈছে চিত্ৰ যি অধ্যয়ন কৰা হয় এইটো কি ক'ব লাগে পঠনৰ অংশ হোৱা উচিত কাৰণ যে এই শিক্ষাৰ্থীসকলক এনেধৰণৰ ছবি অংকন কৰিবলৈ দিয়ে অপশ্যন নম্বৰ টুত দি আছে ই হৈছে উদীয়মান পাঠকৰ প্ৰাথমিক স্তৰ এইটোৱেই হ'ব ইয়াৰ শুদ্ধ উত্তৰ ইয়াত কি কৈছে যে চিত্ৰ অধ্যয়ন যি কৰা হয় আমি যে যিটো যেতিয়া কি হয় শিশু বা সৰু ল'ৰা ছোৱালীয়ে কি ক'লে লিখিবলৈ আৰম্ভ কৰে তাৰ আগতে বিভিন্ন ধৰণৰ স্ক্ৰিপ্লিং আৰম্ভ কৰে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ চিত্ৰ আঁকিবলৈ ধৰে বা স্ক্ৰীপ্লিং আৰম্ভ কৰে বিভিন্ন ধৰণৰ চ' তেতিয়া কি কৰিব লাগিব উদীয়মান যি পাঠক থাকে অৰ্থাৎ উদীয়মান লেখক বা পাঠকৰ কথা কোৱা হৈছে উদীয়মান পাঠকৰ বাবে প্ৰাথমিক স্তৰ হয় এইটো লিখনৰ হওক বা পাঠনৰ হওক এইটো হয় কি প্ৰথম স্তৰ হয় স্বভাৱত ৰাখিব ইয়াৰ শুদ্ধত্বত্ব হৈ যাব অপশ্যন নম্বৰ টু যে ই হৈছে উদীয়মান পাঠ পাঠকৰ প্ৰাথমিক স্তৰ আৰু অপশ্যন নম্বৰ থ্ৰী যে যে ই শিক্ষাৰ্থীসকলৰ ব্যস্ত ৰখাৰো শ্ৰেণীকোঠাত শৃংখলা ৰখাত সহায় কৰে এইটোও নহ'ব অকল ছাত্ৰ ছাত্ৰীসকলক আমি কি কৰিব নোৱাৰোঁ ব্যস্ত ৰখাৰ বাবে বা শ্ৰেণীকোঠাত শৃংখলা ৰখাৰ ক্ষেত্ৰত আমি বুলি ক'ব নোৱাৰোঁ ই আৰু অপশ্যন নম্বৰ ফ'ৰ্ড হৈছে ই বিভিন্ন রঙর সচয় করা দিয়ে শুদ্ধ নহোব ইয়ার শুদ্ধত্তর হয়ে যাব অপশন নম্বর টু সো বন্ধু সকল আজি ভিডিওতে এই পনেরোটা কোশান আলোচনা যদিও যদি ভিডিওটি ভাল পায় লাইক শেয়ার কৰিব আর এটাও যদি আমার চ্যানেলটা সাবস্ক্রাইব করে সাবস্ক্রাইব করে কাগত থাক বেলায়কনটি দবাই রাখব ভিডিওটি শেষ হয়ে ধন্যবাদ